নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোলৈকে স্বাধীনতা দিৱসৰ উলগ তথা শুভকামনা জনাই মই মোৰ স্বৰচিত এটি অসমীয়া কবিতা আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আশা কৰোঁ সকলোৱে যাতে কবিতাটি শুনে আৰু চায়। কবিতাৰ শিৰোনাম মই তোমাৰ প্ৰেমত পৰিছোঁ। আবৃত্তি কৰিছে বৰষাৰাণী বৰুৱা। এটা কথা কওঁ শুনিবানে এবাৰ? এইফালে মাথো এবাৰ চোৱা, শুনাচোন এবাৰ কাষলৈ আহা। মই তোমাক এটি কথা ক'ব খুজিছোঁ, বেয়া নাপাবা। মই তোমাৰ প্ৰেমত পৰিছোঁ। তোমাৰ প্ৰেমৰ পৰি মন কাগজত গোপনে নাও সাজিছোঁ। মেদবহুল প্ৰেমৰ ৰণাংগনত উটি ভাহি ফুৰিছোঁ। বিশ্বাস কৰা, তোমাক লগ পোৱাৰে পৰা মই এক আচৰিত পৰিত্যক্ত প্ৰেমিক হৈ পৰিছোঁ। ধন্যবাদ।